দিয়া হাই এভৰিৱান এইফালে আজি ৰাতিপুৱা গাৰ্ডেনিং চলি আছে আৰু এইবোৰ হৈছে পদিনাৰ ঠাৰি কাটিং কৰি এইফালে আচলতে খাবলৈ অনা পদিনাৰ ঠাৰিবোৰ এনেদৰে কাটিং কৰি লগাই দিছোঁ আগতে এবাৰ মোৰ তেনেদৰে ধুনীয়াকৈ হৈছিলে এনেয়ে পেলাই দিয়াতকৈ ইয়াতে গুজি থৈছোঁ হ'লেও হ'ব আৰু আৰু আজি ৰাতিপুৱা ব্ৰেকফাষ্টত বনালো এয়া চাও এয়া হৈছে ধুনুৰ কাৰণে ধুনুক দিলো খাবলৈ ধুনু যাব গিটাৰ ক্লাছলৈ ঠিকে আছে নে খাবলৈ বঢ়িয়া গৰম আনিবলৈ পাই নাছিল মই ঠাণ্ডা নহয় ভাল লাগিব গৰম এতিয়া অকণমান গৰম খাব লাগে আৰু এইফালে বিছনা পৰাই নাই বিছনাখন পাৰি ল'ব লাগিব এতিয়া হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আজি হৈছে সানডে আৰু আজি ৰাতিপুৱাতে মৰ্নিং ৱাক কৰিবলৈ গলো বহু দিনৰ মূৰত বৰপুখুৰী পাৰত আৰু প্ৰায় 8-9 মাহ মানৰ মূৰত গৈছো আৰু আহি পাই কিন্তু ৰবলৈ সময় নাই লৰালৰিকে বনালোহি চাও যিহেতু ধুনু ৰাতিপুৱাতে যাব গিটাৰৰ ক্লাছলৈ বনাই মেলি তাক দিলো আৰু বাকি কামখিনি কৰিবলৈ আছে সানডে বুলি কলে এক্সট্ৰা সাফ সাফাই কামটো থাকে আৰু লগতে বিছনাপত্ৰ ঠিক কৰিবলৈ আছে সকলোখিনি কৰি যাম আৰু আজি ভাবিছো দিনটো কি কৰো আপোনালোকক দেখুৱাম এটা ব্লগ লৈ আহিছো আৰু আপোনালোকে চাই থাকিব আশা কৰিছো ভিডিওটো চাই ভাল পাব তেতিয়াহলে আহক কামবোৰ আৰম্ভ কৰো এটা কথা আপোনালোকক প্ৰথমতে কৈ লৈছো আপোনালোকে চাগে দেখিছে মোৰ বেক সাইডত এয়া দুটা টিভি লাগি আছে আসলতে আমাৰ এলইডি খন বেয়া হ'ল সেই কাৰণে পুৰণা টিভি দুকান ইয়াতে কানেকচনত লগাই থোৱা আছে আৰু এতিয়া চলি আছে T20 ওয়াৰ্ল্ড কাপ আৰু এওঁলোকেটো খেল নোচোৱাকে নেৰে সেই কাৰণে কানেকচনত ইয়াতে লগাই থৈছেহি আৰু যেতিয়ালৈকে ভাল নহয় এলইডি টো তেতিয়ালৈকে আপোনালোকে টিভিটো ইয়াতে দেখিব এটা বস্তু আপোনালোকক দেখুৱাই লৈছো এই কেটলিটো যে দেখিছে মই আপোনালোকক বনাই দেখুৱাইছিলো মই আগৰ এটা ভিডিঅ'ত মই দেখুৱাইছিলো আৰু যিসকলে চোৱা নাই আপোনালোকে চাব পাৰিব ভিডিঅ'বোৰ চেক কৰিলে চাব পাৰিব আৰু নহলে মই ডেসক্ৰিপচন বক্সতো দি দিম লিংকটো ইয়াৰ আৰু তেনেদৰে বটল দুটাও বনাই থৈছো ইয়াতে আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰি জনাব যে খালানে আৰু এক খোৱা সুচি বেছি If I should stay or be alone, won't you make up your mind? 'Cause I'm getting tired of overthinking every move you make, and I can help you decide.
who you're loving now, and how I'm not quite there somehow. My intuition says to give you up, but my heart can't easily let you go. I try to tell myself this isn't love. Bittersweet and I'm walking slow. Sensitive, feel the afterglow. Looking for things that I can't control. Fear from my past, cause it always shows. We spent our days on the coast of something beautiful. We got pulled into the tide of something real. But somehow I lost you on the way. I assumed you left me behind. Lifeless days and sleepless nights, so tired of it. I can't get you off my mind, can't forget it. Now I know what I've got to do is find my way back to you. এইফালে এয়া উতলি আছে নৰসিংহ আৰু মাছৰ জোল আৰু এয়া লাই শাক ৰেডি কৰিছো লাই শাকৰ ভাজি ঘৰুৱা লাই শাক হয় ঘৰৰ পৰা দিছিলে হেল্ল এভৰিৱান ভাত পানী বনাই মিনি আজৰি হলো আৰু এতিয়া খাবলৈ ৰেডি কৰি আছো আপোনালোকৰ লগত ৰেচিপিবোৰ শেয়াৰ নকৰিলো যিহেতু আগতে বনাইছো নৰসিংহ আৰু মাছৰ জোল আৰু আপোনালোকক এবাৰ দেখুৱাই দিছো আজি এতিয়া কি বনালো আইটেম আৰু এয়া হৈছে ৰহৰ দাইল এয়া মাছৰ পেটু ভজা লাই শাকৰ ভাজি আৰু এয়া হৈছে নৰসিংহ আৰু মাছৰ জোল আৰু এয়া হৈছে সালাড এতিয়া আমি খাই লওঁ আৰু আপোনালোকক লগ পাই আছো এফালে ৰৈ আছে ভাত খাবলৈ আৰু আজিৰ খানা হৈছে খুবেই সিম্পল ভাত পানী খাই বৈ অলপ ৰেষ্ট কৰিলো আৰু এয়া হৈছে ব্ৰেড আৰু লাল চাহ আদা দিয়া লাল চাহ আৰু ব্ৰেড হেল্ল এভৰিৱান গুড ইভিনিং আৰু এয়া মই বনাই লৈছো এতিয়া লাল চাহ আদা দিয়া লাল চাহ আৰু ব্ৰেড আৰু এইফালে দেখিছেনে মই অকনমান পাতলাকে এটা সোৱেটাৰ পিন্ধি আছো আৰু আপোনালোকক মই কৈছিলো ৰাতিপুৱা মৰ্নিং ৱাক কৰিবলৈ গৈছো বহু দিনৰ আৰু ৰাতিপুৱা ফুল স্লিভ পিন্ধি যোৱা নাছিলো আৰু অকনমান ঠাণ্ডাও লাগিছিলে সেইকাৰণে কিবা ঠাণ্ডা সোমালে নে কি গম পোৱা নাই অকমান মানে গাটো বেয়া লাগিছে ঠাণ্ডা লাগিছে আৰু লগতে মূৰটো কামুৰি আছে সেইকাৰণে লাল চাহ কাপ বনাই আৰু এতিয়া মই চাহ কাপ খাই লওঁ আৰু আজিৰ ভিডিওটো ইমানতে সামৰিব সানডেটো আহিলে আসলতে মনটো ভাল লাগে এতিয়া সোমবাৰৰ পৰা আকৌ ব্যস্ততা আৰম্ভ হৈ গ'ল আৰু আজিৰ ভিডিওটো ইমানতে সামৰিছো আপোনালোকে চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু লগতে যি সকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰ কাৰণে মোৰ চেনেলটো চাইছে বা মোৰ ভিডিও চাইছে আপোনালোকে যেন সাবস্ক্ৰাইব কৰি দিয়ে মোৰ চেনেলটো তেতিয়া হলে পুনৰ লগ পাম আকৌ এটা নতুন ভিডিও বা ব্লগৰ হৈতে আজিলৈ আহিছো বাই বাই